আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে হাজু হৈছে অসম গণ পৰিষদ সম্প্ৰতি 13 জন বিধায়ক থকা অসম গণ পৰিষদে এবাৰ 40 খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এজন বিধায়কৰ টিকট কৰ্তন কৰা নহয় এই কথা নিউজ 18 অসম নৰ্থ ইষ্টক জনালে জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ন কলিতা আৰু সত্যব্ৰত কলিতা বিধানসভা নিৰ্বাচনৰ বাবে হাজু অসম গণ পৰিষদ 2021 ৰাজ্যত পুনৰ চৰকাৰ গঠন কৰিব অগপ বিজেপি মিত্ৰজোটে অগপৰ দখলত থকা এটা সমষ্টিও নেৰে আঞ্চলিক দলটোৱে বৰ্তমানে নিজৰ দখলত থকা 14টা সমষ্টিৰ উপৰিও আন 26টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে পবিন্দ্ৰ ডেকাক বাদ দি আন 13 গৰাকী বিধায়কৰ এজনৰো টিকট কৰ্তন নহয় বৰহমপুৰ অগপৰ বাবে 1 নম্বৰ সিট আখ্যা দি এই কথা নিউজ 18ক জনালে অগপৰ জ্যেষ্ঠ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু কমলপুৰ সমষ্টিৰ বিধায়ক সত্যব্ৰত কলিতাই না আমি অসম গণ পৰিষদ পৰৱৰ্তী 2021 চনৰ যি নিৰ্বাচন হ'ব এই নিৰ্বাচনক আমি সম্পূৰ্ণ সাজু আৰু ইতিমধ্যে আমি আমাৰ যিখিনি সমষ্টিত আমি নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিম তাত আমি সকলোতে ৰাজহুৱা সভা জাতীয় ঐক্য সমাৰোহৰ নাম দি আমি ৰাজহুৱা সভা কৰিছো আৰু প্ৰায় আমি 80টা সমষ্টিত আমি তেলকে বাছনি কৰিছো আৰু আমি পৰৱৰ্তী যি নিৰ্বাচন হ'ব তাত অতিকমে আমি 40 খন আসনত আমি প্ৰতিদ্বন্দ্বিতা কৰিম প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক অগপৰ অভিভাৱক বুলি কৈ তেওঁ প্ৰশংসা কৰিলে অগপৰ বিধায়কতয়ে নহয় মহন্ত দাটো ইতিমধ্যে তেওঁ এজন দুবাৰ কৈ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গতিকে তেওঁৰ যেটো মৰ্যাদা সেই মৰ্যাদাটো তেওঁ থাকিবই কাৰণ তেওঁ প্ৰতিষ্ঠাপক সভাপতিও গতিকে তেওঁৰ মৰ্যাদাটো কেতিয়াও কোনেও হানি কৰিব নাযায় বা আমি কোনেও হানি নকৰোঁ বিৰোধী দল কংগ্ৰেছ এআইইউডিএফকো সমালোচনা কৰে অগপৰ নেতৃত্বই অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে আগন্তুক নিৰ্বাচনত অগপক কোনো ক্ষতি নকৰে বুলি কয় অগপৰ দুই গৰাকী জ্যেষ্ঠ নেতাই বিপুল বৰ্মন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ খবৰ কৰিমগঞ্জত আৰক্ষী বিষয়াৰ ৰহস্যজনক মৃত্যুৰ ডিএছপি শ্যামা প্ৰসাদ চক্ৰৱৰ্তীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কোৱাৰ্টাৰত খোৱাপাতিতে উদ্ধাৰ কৰা হ'ল ডিএছপিৰ মৃতদেহ 15 নম্বৰ এপিবিএনৰ মুখ্য কাৰ্যালয়ত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হয় পাছত দণ্ডাধীশৰ উপস্থিতিত উদ্ধাৰ কৰা হ'ল চক্ৰৱৰ্তীৰ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে কিন্তু এই সমগ্ৰ মৃত্যুক লৈ তীব্ৰ ৰহস্যৰ সৃষ্টি হৈছে এতিয়ালৈকে স্পষ্ট হোৱা নাই মৃত্যুৰ কাৰণ কৰিমগঞ্জত আৰক্ষী বিষয়াৰ ৰহস্যজনক মৃত্যু হৈছে ডিএছপি শ্যামা প্ৰসাদ চক্ৰৱৰ্তীৰ মৃতদেহ উদ্ধাৰ হ'ল তেওঁৰ কোৱাৰ্টাৰত খোৱাপাতিতে উদ্ধাৰ হ'ল ডিএছপি জনৰ মৃতদেহটো থানাত পাঠাগুৰি থানাত 59ৰ এজন পিচি আছিল তেখেতে জনালে যে আপোনাৰ যোৱাকালি ৰাতি শ্যামা প্ৰসাদ চক্ৰৱৰ্তী ডিএছপি আছিল আপোনাৰ ইয়াৰ তেখেতৰ মানে ৰাতি হৈ থাকোঁতে ঢুকালে বুলি গম পোৱা গৈছে তাৰ লগে লগে মই কথাটো গম পোৱাৰ পিছত মই আইচি বাৰেগ্ৰামক স্পটত পঠিয়ালো ঘটনাস্থলীত পঠিয়াই তাৰছত লগে লগে মই সাৰ্কল অফিচাৰক জনালো সেইমতে সাৰ্কল অফিচাৰ আহিল আপোনাৰ বাৰেগ্ৰাম আইচি আহিল আহি ফৰ্মেলিটিবিলাক যিবিলাক কৰিবলগীয়া আছিলে ইনকুৱেচ বা তেনেকুৱা কি ধৰণৰ গোটেই তদন্তবিলাক কৰি মেলি আমি এটা বৰ্তমান এটা পিএম ৰিপৰ্ট পোৱাৰ পিছত গম পোৱা যাব এনেই বাকী এনেই আমাৰ যিটো তদন্তত আমি লিখিছো ইনকুৱেষ্ট ৰিপৰ্টত আমি যেটো পাইছো আমি হেতু ইনকুৱেষ্ট ৰিপৰ্ট আমি লিখা হৈছে এয়াৰ স্ট্ৰাইকত নিহত হৈছিল 300 পাকিস্তানী স্বীকাৰ কৰিলে প্ৰাক্তন পাকিস্তানী কূটনীতিবিদে পাক কূটনীতিবিদ আঘা হিলালিৰ বিস্ফোৰক মন্তব্য হিলালিৰ মন্তব্যত অস্বস্তিত পৰিছে এতিয়া ইমৰান খানৰ চৰকাৰ ইমৰান খান চৰকাৰে অস্বীকাৰ কৰি আহিছিল ভাৰতৰ দাবী 1926 ফেব্ৰুৱাৰীত বালাকোটত হৈছিল এয়াৰ স্ট্ৰাইক বালাকোটৰ আক্ৰমণত নিহত হৈছিল 300 সন্ত্ৰাসবাদী কিন্তু ইমান দিনে 300 সন্ত্ৰাসবাদী নিহতৰ খবৰটো অস্বীকাৰ কৰি আহিছিল পাকিস্তানৰ চৰকাৰে কিন্তু অৱশেষত প্ৰাক্তন পাকিস্তানী কূটনীতিবিদে এই কথা স্বীকাৰ কৰিছে যে এয়াৰ স্ট্ৰাইকত নিহত হৈছিল 300 গৰাকী পাকিস্তানী পাক কূটনীতিবিদ আঘা হিলালিৰ এই বিস্ফোৰক মন্তব্য হিলালিৰ মন্তব্যত এতিয়া স্বাভাৱিকতে অস্বস্তিত পৰিছে ইমৰান খানৰ চৰকাৰ 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলাত সৰ্বকালৰ অভিলেখ ভংগ হ'ল 10 কোটি টকাৰ গ্ৰন্থ বিক্ৰী এবাৰ নতুন আৰু পুৰণি সকলো গ্ৰন্থ বিক্ৰী হৈছে এবাৰৰ গ্ৰন্থমেলাত কেৱল অসমীয়াই নহয় ইংৰাজী বেংগলী হিন্দী গ্ৰন্থ বিক্ৰী হৈছে গ্ৰন্থমেলাত ৰূপম দত্তৰ লাইফ অফ এ ড্ৰাইভাৰ গ্ৰন্থখন সৰ্বাধিক বিক্ৰী হৈছে 130 খন বিপণীত দেওবাৰে নহয় আনন দিনসমূহতো ৰাইজ হিলডল ভাঙি ওলাইহি কিতাপ ক্ৰয় কৰা দেখিবলৈ পোৱা গ'ল আজি অন্ত পৰিল গুৱাহাটী গ্ৰন্থমেলাৰ আজি অন্তিমটো দিন এতিয়াও বহুলোকৰ তাত ভিৰ হৈ আছে আৰু কেইঘণ্টামান পাছতে আনুষ্ঠানিকভাৱে সমাপ্ত হ'ব 33 সংখ্যক গুৱাহাটী গ্ৰন্থমেলা জুৰিয়াত নিখা দুৰ্বৃত্তই জ্বলাই দিলে এখন বেচৰকাৰী বিদ্যালয় জুইত ভস্মীভূত হৈছে বিদ্যালয়খনৰ এটা অংশ কিন্তু কোনে কিহৰ বাবে অগ্নি সংযোগ কৰিলে এই বিদ্যালয়খনত জুৰিয়াত নিখা দুৰ্বৃত্তই জ্বলালে বিদ্যালয় জুৰিয়াৰ কান্ধুলিমাৰী স্থিত জ্ঞান বিকাশ বিদ্যাপীঠ নামৰ বেচৰকাৰী বিদ্যালয়খনত নিখা দুৰ্বৃত্তৰ অগ্নি সংযোগ বিদ্যালয় গৃহৰ এটা অংশ ভস্মীভূত হয় এই অগ্নি সংযোগত স্থানীয় ৰাইজে নিখাই তৎপৰতে জুই নিৰ্বাপিত কৰাত কথমবি বিদ্যালয়খন বিশেষ ক্ষতি নোহোৱাকৈ ৰক্ষা পৰে কোনে কি কাৰণত বিদ্যালয়খনত অগ্নি সংযোগ কৰি এইদৰে ধ্বংসৰ চেষ্টা চলালে সেয়া এতিয়াও পোহৰলৈ অহা নাই Joria from Mujamil Hawk, News Editor of Home Northeast. এফালে ডুমডুমাত ভয়ংকৰ অগ্নিকাণ্ডত প্ৰাণ গ'ল দম্পতীৰ জীৱনতে অগ্নিদগ্ধ হৈ স্বামী স্ত্ৰীৰ কৰুণ মৃত্যু হৈছে হিলিখা চাবাগিচাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো মহেশ ভূমিছ নামৰ লোকজনৰ ঘৰত নিখা লাগিছিল জুই খোৱাপাতিতে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে মহেশ আৰু মনিকাৰ ৰহস্যজনক অগ্নিকাণ্ডক লৈ অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে মৃতদেহ দুটা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ডুমডুমা আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হ'ল ডুমডুমাত আৰু প্ৰাণ গ'ল দম্পতীৰ জীৱনতে অগ্নিদগ্ধ হৈ স্বামী স্ত্ৰীৰ কৰুণ মৃত্যু হৈছে হিলিখা চাবাগিচাত সংঘটিত হৈছে এই ঘটনাটো মহেশ ভূমিছ নামৰ লোকজনৰ ঘৰতে নিখা লাগিছিল জুই আৰু খোৱাপাতিতে অগ্নিদগ্ধ হ'ল মহেশ মনিকা তাৰ পাছতে মৃত্যু হয় তেওঁলোকৰ এই অগ্নিকাণ্ডক লৈ এতিয়া অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে মৃতদেহ দুটা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে প্রথমে হল কি আমি ঘটে আসিল প্রথমে চাই পালো যে যাতে অটোমেটিক মানে জুইটোখন মানে চাই পালো মানে মই ভাবিলো যে যাতে এই জুইটো জ্বলা আগত মানে মই এনে জুই জ্বলিছে বুলি ভাবিলো তারপাছত একেবাৰে চাই গ'ল মানে একেবাৰে পুৰা ধুঙা উঠিল আমি তিনিজন আছিল চাৰিজন আছিল চাৰিজন হুমাই চালো ফার্স্টতে মই দেউতাকে চাই পালো পাছত কি হল ইহঁতে মানে সবে উঠাই আছিল লগত মানে জুইটো আছিল কিন্তু হেৰি নহল মানে তেজপুৰত আহি উপস্থিত হ'ল আমন্ত্ৰণ ব্ৰহ্মপুত্ৰৰ দল সুভাষিনী শেখাৱতৰ নেতৃত্বত অহা 17জনীয়া দলটোক শোণিতপুৰ জিলা প্ৰশাসনৰ সহযোগত আদৰণি জনালে জলশক্তি মন্ত্ৰালয়ৰ সচিব ইউপি সিঙে ব্ৰহ্মপুত্ৰৰ বুকুত গৱেষণামূলক দুঃসাহসিক ৰাফটিং শনিবাৰে সন্ধ্যা তেজপুৰ জাহাজ ঘাটত উপস্থিত হয় আমন্ত্ৰণ ব্ৰহ্মপুত্ৰ লিভিং উইথ দ্য ৰিভাৰ অভিযানৰ দল অৰুণাচলৰ চিয়াং জিলাৰ টুটিঙত 23 ডিচেম্বৰত আৰম্ভ হৈছিল এই দুঃসাহসিক ৰাফটিং অভিযান অৰুণাচলৰ চিয়াং আৰু অসমৰ ব্ৰহ্মপুত্ৰৰ বুকুৰে প্ৰায় 930 কিলোমিটাৰ নদীপথ অতিক্ৰম কৰি 18 দিনত তেজপুৰত উপস্থিত হয় ৰাফটিঙৰ দলটো ৰাজস্থানৰ জিয়ৰী সুভাষিনী শেখাৱতৰ নেতৃত্বত এনডিআৰএফৰ সহযোগত 6খন ৰাফটেৰে 17জনীয়া দলটো তেজপুৰ আহি পোৱাৰ পিছতে জনালে সম্বৰ্ধনা শোণিতপুৰ জিলা প্ৰশাসনৰ সহযোগত দলটোক আদৰণি জনাই জলশক্তি মন্ত্ৰালয়ৰ সচিব ইউপি সিঙে দলটোৱে ব্ৰহ্মপুত্ৰৰ জলৰাশিৰ গুণাগুণ খহলীয়া বানৰ সৃষ্টি অৱক্ষেপণ তথা মাছ আৰু শিহুৰ লগতে নদী প্ৰদূষণৰ ওপৰতো বিশেষভাৱে অধ্যয়ন কৰে এনডিআৰএফৰ উচ্চ প্ৰশিক্ষিত বিষয়াৰ সহযোগত ব্ৰহ্মপুত্ৰৰ ওপৰত গৱেষণা কৰা 17জনীয়া দলটোত আছে আইআইটিৰ গৱেষক ছাত্ৰ নদীৰ বুকুত 18 দিনীয়া অভিজ্ঞতাৰ কথা ক'লে সুভাষিনী শেখাৱতে 31 से हम असम में एंटर कर लिए थे हमारी यात्रा ये 29 दिन का यात्रा है और 20 जनवरी को पूरी ख़त्म होगी बहुत अच्छा एक्सपीरियंस था अरुणाचल में क्योंकि ग्रेडियंट था हिली एरिया था टेरेन था तो बहुत रैपिड्स थे बहुत वो लग 220 किलोमीटर जो पूरा स्ट्रेच था वो बहुत ही क्योंकि रैपिड्स थे, थ्रिलिंग और एडवेंचरस था। बट यहाँ पे प्लेन है। नतुन दिल्लीर पर तेजपुर आही उपस्थित हुआ भारत सरकार जलशक्ति मंत्रालयर सचिव यूपी सिंहे कले आमंत्रण ब्रह्मपुत्र এই অভিযানৰ লক্ষ্য আৰু উদ্দেশ্যৰ কথা কলে খহनिया समस्या तथा ইয়াৰ সমাধানৰ পৰিকল্পনাৰ কথা। के होंगे कि जितनी भी सभ्यता संस्कृति का विकास हुआ है, बड़े बड़े शहर जो आए हैं, सब नदियों के किनारे ही आए हैं। लेकिन अब धीरे धीरे ऐसा कई बार होता है कि हम नदियों की महत्ता जो है वो भूलते जाते हैं, और नदियों की जिस तरह से हमें प्रवाह करनी चाहिए, उसमें पानी का प्रवाह कैसे बना रहे, उसमें जीव जंतु जो रहते हैं वो कैसे बचे रहें, उनमें प्रदूषण ना हो, ये सब बहुत ज़रूरी है। वैसे तो खुशी की बात है कि ब्रह्मपुत्रा में अभी इतने ज़्यादा इशूज नहीं हैं। आदरणीय अनुष्ठानते भारत सरकार जलशक्ति मंत्रालयर सचिव यूपी सिंहे मिशन पानी अभियानर बाबेओ हलाग दले नेटवर्क इंजिनियर। पानी की तो एक एक बूंद जो है वो बहुत इम्पोर्टेंट है, तो इस मैसेज को के लिए नेटवर्क न्यूज़ 18 जो है वो काम कर रहा है। वो बहुत अच्छी पहल है। हम तो चाहेंगे कि ऐसे बाकी भी जितने भी मीडिया के चाहे वो चैनल्स हों, न्यूज़पेपर्स हों, सब जो है लोगों को जागृत करने की कोशिश करें, क्योंकि पानी जैसा कि प्रधानमंत्री जी कहते हैं कि भाई हमको तो ये जल शक्ति को एक जन शक्ति, जल आंदोलन को एक जन आंदोलन में परिणत करना है। तो कैसे जल आंदोलन एक जन आंदोलन में परिणत करे, उसके लिए ये नेटवर्क बहुत अच्छी भूमिका निभा रही है, और उसके लिए मैं उसका धन्यवाद भी करना चाहूँगा। तेजपुर पर हेमंत कुमार नाथर प्रतिवेदन, News 18 असम नॉर्थ ईस्ट। কঠোৰ শ্ৰম আৰু একাগ্ৰতা থাকিলে সকলোৱে বাস্তৱ ৰূপ দিব পাৰে নিজৰ সপোনক। ইয়াকে প্ৰমাণ কৰি দেখুৱালে এজন গাড়ী চালকৰ কন্যাই। অসম লোকসেৱা আয়োগত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ ডেষ্ট্ৰিং লাংথাচাই কৰি আহিছে গৌৰৱ। এই প্ৰতিবেদন আগবঢ়াই বিদ্যালয়ৰ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। গাড়ী চালকৰ কন্যাৰ ঈৰ্ষণীয় সফলতা। APSCত উত্তীৰ্ণ হৈ গৌৰৱ কঢ়িয়ালে পৰিয়াল তথা জিলাবাসীলৈ। নাম ডেষ্ট্ৰিং লাংথাচা। বিবাহ সূত্ৰে হাওড়াঘাটৰ বুৱাৰী। কঠোৰ শ্ৰম আৰু একাগ্ৰতাই যে সকলোৰে সপোন বাস্তৱায়িত কৰিব পাৰে তাৰ অনন্য উদাহৰণ ডেষ্ট্ৰিং লাংথাচা। সত্য ঘোষিত APSC পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ডেষ্ট্ৰিং এটি সন্তানৰ মাতৃও। সন্তানৰ লালন পালনৰ দায়িত্ব আৰু সাংসাৰিক সকলো কাম বন সামৰি নিজৰ বাবে অধ্যয়নৰ সময় উলিয়াই ডেষ্ট্ৰিঙে কোনো ধৰণৰ কোচিং অবিহনে প্ৰস্তুতি চলাইছিল APSC পৰীক্ষাৰ বাবে। এই ক্ষেত্ৰত পিতৃ নিৰুত লাংথাচা আৰু শিক্ষক স্বামী দীপেন থাউচেনে ডেষ্ট্ৰিঙক যথেষ্ট উৎসাহ যোগাই অহাৰ কথা তেওঁ স্বীকাৰ কৰে। খুব ভাল ফ্যামিলি মেম্বাৰসৰ মুখত হাঁহিটো দেখি মানে মোৰ খুব ভাল লাগিছে, কিবা এটা ভাল কৰিছো বুলি অনুভৱ হয়। আনতে APSCত উত্তীৰ্ণ হাওৰাঘাটৰ বুৱাৰী ডেষ্ট্ৰিং লাংথাচাই ধন্যবাদ জনালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। মুখ্যমন্ত্ৰীৰ জিৰ' টলাৰেন্স এগেইনষ্ট কৰাপশ্যন নীতিৰ বাবে আজি দুখীয়া তথা মধ্যবিত্ত পৰিয়ালৰ সন্তানে সপোন বাস্তৱায়িত কৰিব পাৰিছে বুলি কয় ডেষ্ট্ৰিঙে। মোৰ নিচিনা ফ্যামিলিৰ কাৰণে এটো মানে ইম্পসিবল, ইট ইজ অলমোস্ট ইম্পসিবল। আমি ভাবিবই নোৱাৰোঁ যে APSC নিচিনা এক্সাম দিম আৰু ক্লিয়াৰ কৰিম বা চাকৰি কৰিম। এটো অনাৰ যোনটো সাৰ্ভিস আছে এটো আমাৰ কাৰণে ড্ৰিম আছিলে। সো মই ভাবোঁ যে কামিং এক্সপেৰিয়েন্সে এটো ক্ষেত্ৰত এটা ট্ৰাই কৰিব পাৰোঁ, বিকজ আমাৰ CM স্যাৰ যেহেতু কৈছে জিৰ' টলাৰেন্স টু কৰাপশ্যন, তেখেতে হসাকে কৰি দেখুৱাইছে বুলিয়ে ক'ব লাগিব। সেইকাৰণে সাগে মই এতিয়া এই পজিশনত আহি পাইছো সাগে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে APSCত দুখীয়া পৰিয়ালৰ সন্তানৰ সফলতা আছিল এক অলিক সপোন মাথো। ব্যুৰ' ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট।